প্রকৃতি মহত যত তত্ত্ব নিরন্তর জানিলো তুমিহে মাত্র চৈতন্য ঈশ্বর সমস্ত এতিয়া আমি বুঝি পাইছো পরম তাত্ত্বিক অর্থ পরমার্থ কথা তুমিহে কেবল জানিলো তুমিহে মাত্র চৈতন্য ঈশ্বর বাকিবিলাক কি কৈছে চৈতন্য নহয় বাকিবিলাক চৈতন্য নহয় সেইকাৰণে আমি প্ৰাৰ্থনাত জনাওঁ কি জনাওঁ ব্ৰহ্মায়াদি কৰি জীৱ যত মাজে আছয় ঘুমতি যাই ও তুমি সে চৈতন্য সনাতন রাম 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 আমি অচেতন নিয়োক নাথ জগাই ব্ৰহ্মকে আদি কৰি সমস্ত জীৱ সমস্ত জীৱ মায়াত বন্দী হৈ আছে অচেতন চৈতন্য বা চেতন কোন বুলি কৈছে এয়া শব্দই মহাভাগৱতে কৈছে যে প্ৰকৃতি মহত যত তত্ত্ব নিৰন্তৰ জানিলো তুমি সে মাত্ৰ চৈতন্য ঈশ্বৰ হে প্ৰভুসকল বাকীবিলাক ঈশ্বৰৰ মৃত্যু আছে বুলি কৈছে যিমানবিলাক কৃষ্ণ ব্যতিৰেকে দেৱতা আছে সকলোৰে মৃত্যু আছে আৰু মৃত্যুৰ ভয়ত দৌৰি আছে বাকীবিলাক মৃত্যুৰ ভয় মৃত্যুৰ দান কেৱল কৃষ্ণ মৃত্যুৰ অতীত সেইকাৰণে কৈছে কাল মায়াদিৰো অধিকাৰী কাল মায়াদিৰো অধিকাৰী কৃষ্ণ বিনা শ্ৰেষ্ঠ দেৱ নাহি নাহিয়া আমি আকৌ এইজন কৃষ্ণক এৰি এইজন কৃষ্ণ ভগৱানক এৰি অন্য দেৱ দেৱতাক সেৱা কৰি মায়াৰ বশ মজি থাকিবলৈ আমি নিজেই মায়াত নিজে মায়াত বন্দী আকৌ মায়াৰ ঈশ্বৰজনক ভজনা কৰি পুনৰ মায়াত মজিবৰ কাৰণে ভক্তি কৰি থাকোঁ ঈশ্বৰ জ্ঞান কৰি থাকোঁ আজি সাধাৰণভাৱে আমি যিকোনো দেৱতাক কেৱল বিচাৰি ফুৰোঁ ধনং দেহি যশং দেহি জ্ঞানং দেহি পুত্ৰ দেহি ভাৰ্যা দেহিং কেৱল দেহিং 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 কোনোবা দিনা নালাগে বুলি কোৱা নাই দে যিমান আছে হয়নে দাদা যিমান আছে দে অৰ্থাৎ দিয়া মানে মোক লাগে মানে বাপসকল মায়ালৈ মই বন্দী হৈ থকা নাইনে মই মায়াত বন্দী হৈ গৈ আছোঁ যিদিনাখনে মোক নেলাগে বুলি সিদ্ধান্ত কৰিব সেইদিনাই আপুনি জানিব মই মুক্তি সেইদিনাই মুক্তি যিদিনা মোক একোৱেই নেলাগে কিন্তু যি যেতিয়ালৈকে লাগে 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 লাগেৰ পিছত দৌৰি আছোঁ সেইদিনাই মোৰ মানে সমস্যা বৃদ্ধি হৈ গৈ আছে নাভাবিব সমস্যা শেষ হ'ব বুলি সমস্যা বৃদ্ধি হৈ গৈ থাকে সেইকাৰণে মহাভাগৱতত এই দশম স্কন্ধতে কৈছে যি কৰে দেৱতাস তাৰো আছে মৃত্যুতাস আনক ৰাখিবে কেনমতে যিজন দেৱতাৰ মৃত্যু আছে আপোনাক কেনেকৈ ৰাখিব মোক কেনেকৈ ৰাখিব যাৰ মৃত্যু আছে পদে কৈছে যি কৰে দেৱতাক তাৰো আছে মৃত্যুতাক আনক ৰাখিবি কেনমতে যিজন দেৱতাৰ মৃত্যু আছে আপুনি মই সেইজন দেৱতাক প্ৰাৰ্থনা জনাই আছোঁ সেইজনৰ পৰা কিবা বিচাৰি আছোঁ অমুক দিয়া তমুক দিয়া পাৰিলে মোক অমৰত্ব বৰ দিয়া
আৰু মই যেন নমৰো তেওঁতো আৰু দিগদাৰ মোৰে মিত্ৰ আছে মই এনে কেনেকৈ দিওঁ এওঁ বাপসকল এনেকুৱা এটা কাহিনী ভাগৱতে সুন্দৰভাৱে ৰুদ্ৰ মুখ্যন বুলি এটা অধ্যায় আছে এই দশম স্কন্ধতে তাত চমুকে অকণমান ক'ব বিচাৰিছোঁ যদি অনুমতি দিয়ে ভাগৱতৰে কাহিনী দিছে শকুনিৰ যেতিয়া বধ কৰিলে কুৰুক্ষেত্ৰৰ মহাৰ যুদ্ধত শকুনি বধ হ'ল শকুনিৰ এটা পুত্ৰ আছিল নাম তাৰ বিকাশৰ ভাগৱততে আছে বিকাশৰ এই বিকাশৰে পিতৃবৈৰীক বধ কৰিবৰ কাৰণে আৰু অমৰত্ব বৰ লাভ কৰিবৰ কাৰণে দুটা শিৱক প্ৰাৰ্থনা জনালে দেৱাদিদেৱ মহাদেৱ যে হে প্ৰভু তুমি মোক এনেকুৱা বৰ দিয়া মই যেন নমৰোঁ আৰু মোৰ পিতৃবৰীক মই মাৰিব পাৰোঁ বিকাশুৰে গৈ পাহাৰত তেওঁ হিমালয়ত গৈ মহাদেৱক আৰাধনা কৰিলে ভক্তি কৰিলে ভক্তি কৰি মহাদেৱ সন্তুষ্ট হ'ল সন্তুষ্ট হৈ শিৱ আকৌ আশুতোষ অলপতে সন্তোষ হয় বোলে তোমাক কি লাগে বোলে মোক অমৰত্ব বৰ লাগে আকৌ অমৰত্ব বৰটো কেনেকুৱা মই যাৰ শিৰত স্পৰ্শ কৰিম তেওঁৱে মৃত্যু হ'ব সেই তেনেকুৱা অমৰত্ব মই নিজেও নমৰোঁ মই আনক মাৰিম যাৰ শিৰত মই স্পৰ্শ কৰিম তেওঁৱে যেন মৃত্যু হয় দেৱাদিদেৱ ভোলেনাথ নামেই ভোলেনাথ তেওঁ ভাবিবলৈ নহ'ল তথাস্থ বুলি কৈ দিলে বিকাশুৰে আশে পাশে কাকো নেদেখি ক'বলৈ বাধ্য হ'ল প্ৰভু মোৰ ওচৰত তুমিহে আছা মইতো পৰীক্ষা কৰিব লাগিব প্ৰকৃততে তুমি যিটো মোক বৰ দিলা মইতো পৰীক্ষা কৰি চাব লাগিব তোমাৰ বৰটো সঁচা নে মিছা মোৰ আশে পাশে কোনো নাই তোমাৰ শিৰতে মই হাতটো দি চাওঁ এই বুলি কোৱাৰ লগে লগে শিৱটো নিজে অবাক হ'ল হা মোৰ বাক্য ব্ৰহ্মবাক্য ই কেতিয়াও লৰচৰ নহয় দেৱতাৰ বাক্যবিলাক বজ্ৰবাক্য এবাৰ ওলাই যোৱাৰ পিছত সি লৰচৰ নহয় বিকাশুৰক যেতিয়া বৰটো দিলে যাৰ শিৰত তাত হাত দিব তেওঁ মৃত্যু তেওঁতো অবাক এতিয়া যদি সি কিবা কাৰণত আহি মোৰ শিৰত হাত দিয়ে মোৰ মৃত্যু তৎক্ষণাত দৌৰিবলৈ আৰম্ভ কৰিলে দৌৰিবলৈ আৰম্ভ কৰিলে পিছা পিছে বিকাশুৰ দৌৰিবলৈ গৈ আছে খেদি খেদি গৈ য'তে যেনেকৈ নহওক তেওঁ যিমানেই যলৈকে নাযাওক পিছে পিছে গৈ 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 শেষান্তৰত উপায় পালে বৈকুণ্ঠ ভগৱান কৃষ্ণৰ বেটেৰেকে মোক ৰক্ষা কৰিব নোৱাৰে তৎক্ষণাত বৈকুণ্ঠত প্ৰৱেশ কৰি তাত সোমাই গ'ল কিন্তু এওঁ পিছ এৰা নাই গৈ ভগৱানক আগবাঢ়ি গৈ ভগৱন্তক ক'লে এনেকুৱা এনেকুৱা ঘটনা বৰ সমস্যা তুমি যোৱা পিছফালে গৈ লুকাই থকা সুন্দৰ এগৰাকী দীপলিপ কইনা হৈ তেওঁৰ আগত যেতিয়া ওলাই গ'ল তেওঁতো অবাক মই যাক বিচাৰিছিলোঁ তেওঁ নাইকিয়া এওঁ কোপাই আহিল তেওঁ কথা বতৰা পৰিচয় কৰোঁতে বোলে কি কাৰণে তুমি ইমান ফুপাই জোপাই আহি আছা বোলে এনেকুৱা এনেকুৱা কাৰণ বোলে তোমাৰোতো এটা শিৰ আছে আনৰ শিৰত দিবলৈ গৈ আছা অঁ হয়তো মোৰোতো এটা মূৰ আছে শিৰ আছে তৎক্ষণাত নিজৰ শিৰত হাত দি ভস্ম হ'ল সেইজনেই পৰৱৰ্তী নাম ভস্মাসুৰ বাপসকল এই ভাগৱতৰ অধ্যায়টোৰ জৰিয়তে কি বুজাইছে সেইজনৰো মৃত্যু আছে যাক আমি ভগৱান বুলি আখ্যা দিনে ৰাতি আমি সেৱা কৰি আছোঁ সেইকাৰণে ভাগৱতে কৈছে যি কৰে দেৱত আস তাৰো আছে মৃত্যুতা আনক ৰাখিবি কেনমতে সেয়া সমস্তখিনি মৃত্যুৰ কৰালগ্ৰাসত পৰি থকা জীৱ ব্ৰহ্মাকে আদি কৰি সমস্ত জীৱ দেৱতামণ্ডলী হওক জীৱবিলাক মায়াৰ কবলত পৰি আছে যিজন মায়াতীত মায়াৰ অধিকাৰী সেইজনেই প্ৰাণবন্ধু কৃষ্ণ সেইজনক শৰণ ল'ব কৈছে সেইজনক ভজনা কৰিব কৈছে আৰু সেইজনৰ ইচ্ছাতে সেই লৰি থকা স্থিৰ হৈ থকা বনডাল লৰচৰ নহয় যদি সেইজনে ইচ্ছা কৰে গছৰ পাতটি পকি থাকিলেও সেইজনে যদি ইচ্ছা নকৰে কেতিয়াও পাতটো সৰি নপৰে
পকী থকা গছপাতটিও নখৰে ভগৱানে ইচ্ছা নকৰিলে। আজি আমাৰ হৃদয়ত ভগৱন্ত পুৰুষ স্থিতি হৈ থকাৰ কাৰণে আমি এয়া মহাভাগৱত জ্ঞানৰ কথা, ভাগৱত তত্ত্বৰ কথা শ্ৰৱণ কীৰ্তন কৰি থাকিব পাৰিছোঁ। আপোনাৰ মোৰ দৰে অনাবাসে ৰাস্তে পদূলিয়ে ঘূৰি আছে, কিয়? তেওঁলোক আহিব পৰা নাই, সেয়া মায়াৰ বশৱৰ্তী, ভগৱানৰ ইচ্ছা। ঈশ্বৰে যি কৰে সেইহে সত্য হয়, ঈশ্বৰে সৰ্বশক্তিমান। এৰাম আকাশে শবদে গুণ ৰখে সম জল, গন্ধগুণে সময়িত পৃথিৱী মণ্ডল। যিমানখিনি আকাশ, বতাহ, শব্দ, গুণ, ৰস, জল, গন্ধ, এই পৃথিৱীৰ যত যি আছে, ৰূপে সমে চন্দ্ৰ সূৰ্য অগ্নিৰ জেউতি, পৰশে সহিতে বায়ু তোমাৰ শকতি, ৰূপ ৰস গন্ধ স্পৰ্শ যত যি আছে কেৱল তোমাৰ শক্তি। যিমান দেৱতা আছেও সেও তোমাৰ শক্তি, তুমিহে কেৱল, এই কৈছে বায়ু, এয়া তুমিহে, তোমাৰ শক্তিত তোমাৰ ইচ্ছাত তেওঁলোকে প্ৰতিভা প্ৰকাশ কৰি আছে। হে বাপসকল, এই দেৱতা মণ্ডলীয়ে কেতিয়া সুযোগ পালে? আদি সত্যযুগত, আদি সত্যযুগত এই মহাভাগৱত ধৰ্ম কেৱল কৃষ্ণস্থ ভগৱান আদিৰ পৰা আছে, মাজতো আছে, এতিয়াও আছে, ভৱিষ্যতলৈও থাকিব। এই কৃষ্ণক ঢাকিবৰ কাৰণে সমস্ত দেৱতা মণ্ডলীয়ে তেওঁলোকে সিদ্ধান্ত কৰিলে সৃষ্টিৰ প্ৰাৰম্ভণিতে, যে আমাক ভগৱন্ত পুৰুষে যিটোৰ কাৰণে সৃষ্টি কৰিলে তাৰ কাৰ্যকাৰণ আমি এটা সুযোগ কৰিব পৰা নাই, যে আমি এটা নিজে সুব্যৱস্থা কৰিব লাগে, কিন্তু নিজৰতো শক্তি নাই, দেৱতাসকলৰ শক্তি নাই। সেই দেৱতাবিলাকে এনেদৰে সদন বহিল, তেওঁলোকৰ সাংসদ বহিল, বিধানসভা বহিল, কেবিনেট বহিল, বহি পেলাই তেওঁলোকৰ উদ্দেশ্য কি? আজি যে সূৰ্য প্ৰকাশিত হৈছে, এই কাম কৃষ্ণই কৰে। অনাদিৰ আদি গোবিন্দ সেইজন পৰম পুৰুষে এই কাম কৰে। আজি যে চন্দ্ৰ ওলাব, এই চন্দ্ৰৰ কাম ভগৱন্ত পুৰুষেই কৰে। এ যে বৰষুণ দিব, সেই কাম ভগৱন্ত পুৰুষেই কৰে। এই বতাহ দিছে, সেই কাম ভগৱন্ত পুৰুষেই কৰি আছে। আৰে যি বিচাৰে যি কৰি আছে, সমস্ত শক্তি। আজি আমি বিশ্বকৰ্মা ঈশ্বৰ, সেই বিশ্বকৰ্মাৰ কাম শিল্পী তেওঁ দেৱশিল্পী, এই দেৱশিল্পীৰ কাম ভগৱন্ত পুৰুষে নিজে কৰে। এনেদৰে সমস্ত দেৱমণ্ডলীৰ যি কাৰ্যকাৰণ ভগৱন্ত পুৰুষে নিজে কৰে। তেতিয়া এই যে ভাগখিনি পোৱা নাই, তেওঁলোকৰ মাজত কেবিনেট বহিল, কেবিনেট বহি সিদ্ধান্ত ল'লে যে আমি এই গোটেই আমাক দায়িত্ববিলাক লাগে। বাপসকল, যমৰজাক সৃষ্টি কৰিছিল পাপৰ বিচাৰ কৰিবলৈ, মানে এটা পাপৰ বিচাৰ কৰিবলৈ, কিন্তু পাপ নকৰন্তা অৰ্থাৎ পাপ কৰন্তা সেই সময়ত আদি সত্যযুগত নাইয়েই, পাপ কৰা মানুহ নাইয়েই। জন্ম হয় ঈশ্বৰৰ গুণ, ঈশ্বৰত শৰণ লয়, নাম গুণ শ্ৰৱণ কীৰ্তন কৰি বৈকুণ্ঠত ভগৱানৰ লগত লীন যায়। এতিয়া পাপ হ'লেহে যমে বিচাৰ কৰিব, পাপী যদি এজনো নাই, যমে সেই যে সৃষ্টি কৰিলে, যমৰ যি দায়িত্ব পালন কৰিবলৈ সি সুবিধা পোৱা নাই।
অর্থাৎ সেই কারণে সকলো দেবতাই মিলি এই কেবিনেট সিদ্ধান্ত করলে ইয়ার উপায় একমাত্র ভগবান পুরুষর ভগবন্তর ব্যতিরেকে কোনেও আমাক সিদ্ধান্ত দিব নোৱাৰে। তে সকলোৱে গৈ ভগবন্তর ওচৰত অষ্টাঙ্গে প্রণিপাত জনায় স্তুতি আরম্ভ করিলে। স্তুতি প্রার্থনা আরম্ভ করাত বোলে তোমালোকে এটা শিবই কৃষ্ণতকে অধিক হওয়ার হাপা। শিবই কৈছে প্রভু তোমাতকে যে মই অধিক হব পাৰো, ভগবান রূপে মই খ্যাত হব পাৰো। তে এই বাঞ্ছা করে প্রত্যেকজন দেবতায় সেই একটা বাঞ্ছারে ভগবানক প্রার্থনা জনাইছিল নিজের নিজের প্রতিভা প্রকাশের কারণে। বাপ সকল এতিয়া রাতি হয়ে আহিল, রাতির দেবতাবিলাকর যি যি দায়িত্ব সেইমতে পালন করিব। আকৌ অহাকালি দিন হব, অন্ধকার অতরাবর কারণে সূর্য উদয় হব। এইবিলাক কামও ভগবন্ত পুরুষে করেছে, সেইকাৰণে ভগবন্তক কৃষ্ণ সূর্য বুলি কৈছে। কীর্তনত গুরুজনে সুন্দরকে লিখিছে, কৃষ্ণ সূর্য ভৈলন তদিত ঔনাম ধর্ম কৰি লাবিদিত। বহু লোকে এই সূর্যক বুলি ভাবে, কৃষ্ণ সূর্য কৈছে নহয়, এই যে দেখি থাকা সূর্য বুলি কৈ আছে, বহু লোকে এই সূর্য বুলিয়ে ভাবে। কৃষ্ণ সূর্য এনেকুয়া কৌটি কৌটি সূর্যে যাক চুব নোৱাৰে সেইজন কৃষ্ণ সূর্য, সেইজনক বৃহৎ ভানু বুলি কৈছে। বৃহৎ ভানু, ভানু মানে সূর্য, সেইজনক বৃহৎ ভানু বুলি কৈছে এই কৃষ্ণ সূর্য। বাপসকল এই দেবতা মণ্ডলীর কাবৌ প্রার্থনাত ভগবন্ত পুরুষে তেওঁলোকক সন্তুষ্ট হৈ মত প্রকাশ করিলে। কি কলে? মুখ ঢাকিব লাগিব, মুখ ঢাকিলেহে তোমালোকর প্রতিভা প্রকাশ হব। তো মুখ ঢকার উপায় কি? আগম শাস্ত্র তৈয়ার করিব লাগিব। আগম শাস্ত্র যদি তৈয়ার করা তেতিয়া মুখ ঢাকিব পারিবা, অন্যথা ঢাকিব নোৱাৰে। তেতিয়া দেবতা সকলের মাজত আলোচনা হল আগম শাস্ত্র কোনে সৃষ্টি করিব, কার শক্তি আছে সূর্যক ঢাকিব পৰা, কার শক্তি আছে। সাধারণতে এই সূর্যক ঢাকিবলৈ শক্তি নাই, সেই কৃষ্ণ সূর্যক ঢাকিব, ধেমালি কথা নে? এই সূর্যক উদয় হওয়ার লগে লগে এনেকুৱা অন্ধকার দূর হৈ পোহৰ সৃষ্টি হয়, শক্তি সৃষ্টি হয়। এনেকুয়া কৌটি কৌটি সূর্য ঢাকিব পৰা কার শক্তি আছে? হবেও তললৈ মূৰ কৰি ৰৈ আছে নিমাত। কৃষ্ণ ভগবন্ত পুরুষে অনাদিৰা আদি গোবিন্দই কৈ আছে, কোৱা আগম শাস্ত্র তৈয়াৰ কৰা আৰু মোক ঢাকা, মনুষ্যবিলাকক লোভ বঢ়োৱা, মানুহবিলাকক লোভ বাঢ়িলে তেতিয়া মোক এৰি। লোভ মানে কি? অমুক কৰিলে তমুক হব, তমুক কৰিলে তমুক হব। বাপ সকল ভক্তি তিনিটা মাধ্যম, যিকোনো আজি সাধারণভাবে বিজনেস সেন্টারলে যাবলে হলে আমি এইটো পাকেও আহিলো, এই মাজতো অলপ এটা রাস্তা, আগতো এটা রাস্তা আছে, গৈ এটা কেন্দ্রবিন্দু এটাতে ওলাই নে? বাপ সকল আপনাদের ভালকে জানিব, ওলাই গৈ সেই তিনিআলিতে ওলাই চুককনাতে, ইফালে গলেও পকা রাস্তায়, এফালে গলেও এফালে গলেও। এতিয়া কথা আহিল দূর আর চমু, ভাল বেয়া এই ব্যবস্থাটো। তে সাধন মার্গর ভগবন্ত পুরুষের ওচরলে যাওয়ার তিনিটা রাস্তা। এটা হল জ্ঞান মার্গ, মার্গ মানে পথ বা রাস্তা, কর্ম মার্গ আর ভক্তি মার্গ। তে এই ভক্তি মার্গ বা কর্ম মার্গ আর জ্ঞান মার্গত গাত গুতলি খাল ঢের আছে, ইয়াত যাওঁতে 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 হয়তো এই এই শরীরট এইবিলি নহবও পারে। কৈছে যাক যজ্ঞ পূজা পাঠ এয়া হৈছে কর্মীয় মার্গ,
এয়া কর্মীয় মার্গ, এই কর্মীয় মার্গেরে গলে বহু দেরি লাগে গুণ, জ্ঞান মার্গেরে গলেও বহু দেরি লাগে, যদি ভক্তি মার্গেরে যাওয়া যায় অতি সহজে পায়। তে এই দেবতা সকলের সাধনা করার উপায় হল তেওঁলোকক জ্ঞান মার্গ আর কর্মীয় মার্গ, এই দুটা রাস্তা যেতিয়া দেখুৱাই দিয়া যায় মানুহবিলাকক, যে এই রাস্তাত গলে যেনেকৈ শিশু পোৱালি এটাক পেটর বিষ হৈ আছে ঔষধ খুৱাব লাগে, মিঠাই অকণ দেখুৱাইছে বোলে এইকণ মিঠাই খোৱাচোন খোৱা, মিঠাইকণ দেখুৱাই যেনেকৈ ঔষধ খুৱাই দিয়ে, ঠিক তেনেকৈ এই নির্দিষ্ট কেন্দ্রবিন্দু পাবলৈ হলে এয়া লোভ দেখুৱাই আছে, এনেকে গলে সোনকালে পায়, এনেকে গলে ধন দৌলত পায়, এনেকে গলে ঐশ্বর্য বিভূতি পায়, এইটো রাস্তায় গলে অমুক পায়, মানুহবিল জাতিটোক লোভ দেখুৱাই দিলে লোভ। স্বর্গ যেতিয়া পাব স্বর্গৰ ভোগ বিলাসত যেতিয়া মত্ত হব, স্বর্গ কেতিয়া পাব যেতিয়া দেব দেবতার ওচৰত হাঁ পাৰ ছাগলী বলি দি পেলাই যেতিয়া প্রার্থনা জনোৱা যায় কি কব, ইয়াত বোলে স্বর্গ পায়, ইয়াত বোলে স্বর্গ পায় লোভ। তে এই ব্যবস্থাৰে যেতিয়া কৰি থাকিব তেতিয়া সেই লোকসকল ভ্রষ্ট হৈ গৈ থাকিব আৰু দেৱতাবিলাকে পূজা পাই গৈ থাকিব। তে এই ব্যবস্থাটো কি কৈছে, এই ব্যবস্থাটো আগম শাস্ত্র বুলি কৈছে, এই আগম শাস্ত্রৰ ৰাস্তা, এই আগম শাস্ত্র প্রকাশ কৰিবৰ কাৰণে ভগবন্ত পুৰুষে এতিয়া আগম শাস্ত্রৰ সৃষ্টি কোনে কৰিব, শিৱক কলে, বাকীবিলাকৰ তো শক্তি নাই, শিৱক কলে হেৰা তুমি মোৰে অংশ, শিৱক কৈছে তুমি মোৰ অংশ, তুমি মোৰ পৰাই সৃষ্টি, তুমিহে পাৰিবা। শিৱয়ে কি কৈছে জানেনে, তোমাক ঢাকিবৰ হলে মোৰ অমোচন পাপ হ'ব, যিটো পাপ মোচন নহয় অমোচন পাপ হ'ব, এই অমোচন পাপ হলে মোৰ আৰু মৰি যোৱাই ভাল, জীয়াই থকা লাভ নাই। তেতিয়া ভগবন্ত পুৰুষে তেওঁক আশ্বাস দিলে যে তোমাক অমোচন পাপৰ পৰা পৰিত্ৰাণ পোৱাৰ যি উপায় সেই ব্যৱস্থা মই কৰি দিম। পুনৰ সেয়া সেই দেৱতামণ্ডলীক এই দায়িত্ব তেতিয়া দি দিলে যে তোমালোকে অমোচন এই আগম শাস্ত্ৰৰ প্ৰকাশ কৰাৰ পিছতে যেতিয়া মনুষ্যসকলে তোমাক ভজনা কৰিব, তোমাক সেৱা কৰিব, তোমালোকৰ পূজা পাঠ আৰু নিজৰ কৰ্ম আদি কৰিবৰ কাৰণে সুবিধা পাবা। এই কথাখিনিকে চাওক, বায়ুকে চন্দ্ৰ সূৰ্য অগ্নিৰ জেউতি শব্দবিলাক লগাই গৈছে, পৰ ৰূপে সমে চন্দ্ৰ সূৰ্য অগ্নিৰ জেউতি, হে প্ৰভুসকল এইবিলাক শব্দ এইবিলাক বাক্য আমি কোৱা নাই, মহাপুৰুষ গুৰুসকলে লিখি থৈ যোৱা পদৰ বন্দ, কি কৈছে, স্পৰ্শে সহিতে বায়ু তোমাৰ শক্তি, এই যে বায়ু শক্তি যি প্ৰকাশ হৈ আছে, আজি যে হাৱা বতাহ যে লাগিছে গাত লাগিছে অনুভৱ সৃষ্টি হৈছে, তেতিয়া গম পাইছোঁ বতাহ আহিছে, শক্তি কাৰ, সেই বায়ু কাৰ শক্তিত আহিছে, ঈশ্বৰৰ শক্তিত আহি আমাৰ গাত লাগিছে, আমি অনুভৱ কৰিছোঁ, বনডাল লৰাইছে স্থিৰ বন্দী বনডাল তৃণডাল কোনে লৰাইছে, বায়ুৱে লৰাইছে, কাৰ শক্তিত, তোমাৰ শক্তি, এৰাম ইন্দ্ৰিয়ৰো তুমি হক খবে শকতি বিধতা, ও রাম অধিষ্ঠাতা দেবরু তুমি হে ও অধিষ্ঠাতা, ইন্দ্রিয়ারও তুমি হবে শক্তি বিধতা, অলপ আগত যে কই গলো ইন্দ্রিয়বিলাক এ শক্তি তুমি, অধিষ্ঠাতা দেবরু তুমি হে অধিষ্ঠাতা, অ বুদ্ধিৰো নিস্বাত্মিকা তুমি লক্ষ্মীপতি, জীৱৰো তুমি সে অনুসন্ধান শকতি, হে প্ৰভুসকল কৈৰ কৈৰ জীৱ
কোৰ পৰা আহিছে কি হৈছে আমি নাজানো পদে কৈছে বুদ্ধিৰ নিশ্চত্মিকা তুমি লক্ষ্মীপতি কেৱল তুমি আজি যদি কিবা চিন্তা কৰো জীৱৰ তুমি সেই অনুসন্ধান শক্তি কোৰ জীৱ কোৰ পৰা আহিছে কোত লাগিব অলপ আগত গুৰু আসনৰ সন্মুখত নৈবেদ শৰাই অৰ্চন হৈছে তাতে কি কি অৰ্চন হৈছে বুট মুখ কল নাৰিকল ফল মূল অসংখ্য কিমান বস্তাৰে বুট মগু আনিছে এই অনুষ্ঠানলৈ কিন্তু অৰ্চন অৰ্পিত কিমান হৈছে কেৱল চাৰি মুঠি কিমান বৃহৎ কুঁহিয়াৰ দৰা তাৰ পৰা এডাল কাটিছে আনি পেলাই এডোখৰ সেই এডাল কুঁহিয়াৰৰে এডোখৰ চাৰি টুকুৰ কৰি তাত লগাইছে কথাবিলাক অলপ উপলব্ধি কৰকচোন এথোকা কল তাৰে কাটি আনি একাশী কাটিছে একাশীৰো চাৰিটা কল ইয়াত অৰ্চন হৈছে বাপসকল কৈৰ কৈৰ জীৱ আহি হুৱে কথাই বুলি কৈছে কোৰ পৰা আহিছে বুদ্ধিৰো নিশ্চত্মিকাত তুমি লক্ষ্মীপতি সমস্ত আত্মাৰে কৈছে আত্মাৰে প্ৰাৰ্থনা জনাইছে আত্মাৰ জৰিয়তে বিচাৰিছে যে যিমানবিলাক আছে হে লক্ষ্মীপতি তুমি জীৱৰ অনুসন্ধান তুমি সেই মহাশক্তি এই জীৱবিলাক য'ৰ পৰা যেনেকৈ যিভাৱে আহিছে গৈছে কিবা হৈছে কেৱল অনুসন্ধান শক্তি তুমিহে আপুনি মই নাজানো জানিম নেকি বাপ নাজানো আমি ইমানবিলাক ভকত বহি আছোঁ এই জীৱবিলাক আমাৰ ভিতৰত থকা আত্মাবিলাক কোনটো লোকৰ পৰা আহিছে আমি কোনেও নাজানো কিন্তু এটা আমি উপলব্ধি কৰিব বিচাৰোঁ এই ধৰাধামৰ বৰ্তমান এই স্থানত উপবিষ্ট জীৱবিলাক সৎ স্থানৰ পৰা আহিছিল এইটো কিন্তু আমি ভাগৱতৰ জৰিয়তে দৃঢ়তাৰে ক'ব বিচাৰোঁ যদি ভাল স্থানৰ পৰা নাহিল হয় আজি এই ভাল স্থানত পবিত্ৰ ঠাইত এই বৈকুণ্ঠত কেতিয়াও নাথাকিল হয় আজি যে বাঁহডাল আহি লাগিছে ইয়াত যে বাঁহডাল লাগিছে সি নিশ্চয় আগৰ জন্মত কিবা পুণ্য কৰিছিল সেইকাৰণে আজি মহান যজ্ঞত আজি এই অনুষ্ঠান ধৰ্মীয় অনুষ্ঠানত লাগিব পাৰিছে আজি কল কুঁহিয়াৰ কাপোৰ কানি পা আদি কৰি আমাৰ মানৱ শৰীৰবিলাকো জীৱবিলাকো সেইকাৰণে কৈছে প্ৰভুসকল ভাগৱতত ইয়াৰ সুন্দৰ সিদ্ধান্ত দিছে অ যাহাৰ আছে পুণ্য সংখ্যাত শিষে পাতে কাণ কৃষ্ণ কথাত সেইজনেহে পাতিব পাৰিব সেইজনেহে শুনিব পাৰিব যুগ যুগান্তৰৰ পুণ্যৰ যি সঞ্চিত হৈ আহিছে সেইজন পুৰুষে এই স্থানলৈ আহিব পাৰিব।